হাই ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দেখুৱাম পচৰীয়াত চলি থকা এখন মনসা পূজা। যোৱা 16 আগষ্টৰ পৰা চলিছে, আজি 20 আগষ্ট হ'ল, আজি এখন শেষ হ'ব। আজি বহুত মানুহ হয়, তালৈ গৈ আছো আৰু আপোনালোকক দেখুৱাই থাকিম। প্লিজ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু মই যিখিনি পাৰো আপোনালোকক দেখুৱাই থাকিম। আৰু আপোনালোকে যদি বছৰীয়া মনসা পূজাৰ হিষ্টৰী জানিব বিচাৰে, আপোনালোকে মোৰ ডিছক্ৰিপশ্যন বক্স চেক কৰিব, তাতে এটা লিংক থাকিব ভিডিঅ'টোৰ, আপোনালোকে গৈ চাই ল'ব। আৰু এতিয়া গৈ আছো, বলক আমি ষ্টাৰ্ট কৰো। হাই ফ্ৰেণ্ডছ, নমস্কাৰ এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল। আৰু আমি এতিয়া আহি পাই গ'লোঁ বছৰীয়া মনসা পূজা, আৰু এই পূজাখন পালন কৰিব 126 বছৰ হ'ল। আৰু মই এতিয়া আহি